ছাত্ৰ-ছাত্ৰীসকল স্বাগতম জনাইছোঁ তোমালোকক টিউশ্যন চেণ্টাৰ নামৰ এই চেনেলটোলৈ। এই চেনেলটোৰ যোগেদি আমি হাইস্কুল শিক্ষান্ত উচ্চতৰ মাধ্যমিক আৰু স্নাতক পাঠ্যক্ৰমৰ বিভিন্ন বিষয়ৰ পাঠসমূহৰ সমলসমূহ তোমালোকক অনলাইনত উপলব্ধ কৰিবলৈ আমি চেষ্টা কৰিম। আজি তোমালোকক এই ৱেবছাইটটোৰ লগত চিনাকি কৰাই দিছোঁ। এই ৱেবছাইটটোত ইতিমধ্যে আমি উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ আৰু দ্বিতীয় বৰ্ষৰ কেইটামান বিষয়ৰ সমল আমি ইয়াত আপলোড কৰিছোঁ। বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰৰ বাণিজ্য শাখাৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে গোটেই পাঠবিলাকৰ সমল ইতিমধ্যে ইয়াত উপলব্ধ হৈছে। উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ বিজ্ঞান শাখাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আমি কেমেষ্ট্ৰি বিষয়ৰ যিমানবিলাক সমল আছে এই সমলবিলাক আমি ইয়াত উপলব্ধ কৰাইছোঁ। লগতে উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ তিনিওটা শাখাৰ কলা বিজ্ঞান আৰু বাণিজ্য শাখাৰ ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ বাবে ইংৰাজী বিষয়ৰ কেইটামান পাঠৰ সমল আমি ইয়াত আপলোড কৰিছোঁ। তোমালোকে স্ক্ৰীনত দেখিবলৈ পাইছা। এই গোটেই ৱেবছাইটটোৰ নাম হৈছে টিউশ্যন চেণ্টাৰ a2zcoaching.com টিউশ্যন চেণ্টাৰ লাৰ্ণ অনলাইন কোৰ্চেছ। ইয়াত তোমালোকে দেখিছা লছ স্প্ৰিং নামৰ লেচনটো, going places, an elementary school classroom in a slum, my mother at 66, the last lesson, আৰু একেবাৰে শেষত তোমালোকে পাবাগৈ কিপিং পোৱেট। এই গোটেই এইকেইটাৰ পাঠৰ সমগ্ৰ সম্ভাৱনীয় প্ৰশ্ন 2019 বৰ্ষত আহিব পৰা সম্ভাৱনীয় প্ৰশ্নসমূহ ইয়াত দিয়া হৈছে আৰু লগতে ইয়াৰ উত্তৰসমূহ অভিজ্ঞ ব্যক্তিৰ দ্বাৰা প্ৰস্তুত কৰি তোমালোকৰ সন্মুখলৈ আমি আগবঢ়াই দিছোঁ। এই প্ৰশ্নসমূহ তোমালোকে ইয়াত ডাউনলোড কৰিবৰ বাবে মিনিমাম এটা ফিজ তোমালোকে দিব লাগিব। এই ফিজটো পেপাৰ ভেদে বেলেগ হয়। ক'ৰবাত তোমালোকে 20 টকা, ক'ৰবাত 25 টকা আৰু বেলেগ বিষয়ত কেতিয়াবা 30 টকা। অত্যন্ত কম ফিজ লোৱা হৈছে। এইটো কাৰণেই এই পাঠসমূহৰ সমল আমি অভিজ্ঞ ব্যক্তিৰ দ্বাৰা প্ৰস্তুত কৰোঁতে খৰচ হৈছে আৰু এই ৱেবছাইট মেইনটেনেঞ্চ আৰু টেকনিকেল দিশবিলাক চাবৰ বাবে আমি কেইজনমান ব্যক্তিক নিয়োগ কৰি থৈছোঁ। গতিকে তেওঁলোকৰ খৰচবিলাক উলিয়াবৰ কাৰণেহে এই ন্যূনতম খৰচটো তোমালোকৰ পৰা লোৱা হৈছে। ইয়াত একো বেছি খৰচ লোৱা নাই। যি কি নহওক, তোমালোকে এই পাঠসমূহৰ সমলসমূহ কেনেকৈ ডাউনলোড কৰিবা মই দেখাই দিম। তাৰ আগতে দেখাই দিছোঁ কম্পিউটাৰ ছায়েন্স হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ কাৰণে আছে ইয়াত। তোমালোকে ইয়াত ইংৰাজী কথা ক'লোৱেই। তোমালোকে কোনো যদি উপন্যাস ইয়াত পঢ়িব পৰাৰ ফ্ৰীলি PDF আকাৰত দিয়া হৈছে। ভানুমতী, টম ছয়াৰৰ কাণ্ড এইবিলাক তোমালোকে পঢ়িব পাৰা। ৰবিন হুড, তাৰোপৰি বনফুল, কীৰ্তন ঘোষা, ফাৰ্ষ্ট আছামিজ নিউজ পেপাৰ এইবিলাকো দিয়া হৈছে। অন্যান্যবিলাক কমাৰ্চৰ কাৰণে দেখিছা মাৰ্কেটিং, কনজিউমাৰ প্ৰটেকশ্যন, এণ্টাৰপ্ৰেনাৰশ্বিপ ডেভেলপমেণ্ট, কণ্ট্ৰলিং, ফাইনেন্সিয়েল মেনেজমেণ্ট, ফাইনেন্সিয়েল মাৰ্কেটছ, অৰ্গেনাইজিং, ষ্টাফিং, ডাইৰেক্টিং তোমালোকে দেখিবলৈ পাইছা। প্ৰিন্সিপলছ অফ মেনেজমেণ্ট, বিজনেছ এনভাইৰনমেণ্ট, প্লেনিং, একাউণ্টিং ৰেচিঅ'ছ, কেছ ফ্ল' ষ্টেটমেণ্ট, নেচাৰ এণ্ড ছিগনিফিকেঞ্চ অফ মেনেজমেণ্ট, issues and redemption of debentures, financial statements of a company, analysis of financial statements ইত্যাদিকে ধৰি কমাৰ্চৰ সকলোবিলাক পাঠৰ ইয়াত সমলসমূহ তোমালোকৰ বাবে দিয়া হৈছে। ঘৰতে বহি তোমালোকে এই ৱেবছাইটৰ যোগেদি এই সমলসমূহ অতি সোনকালে কম সময়ত তোমালোকে লাভ কৰিব পাৰিবা আৰু লগতে তোমালোকে পৰীক্ষাৰ বাবে প্ৰস্তুতি হ'ব পাৰিবা। মনত ৰাখিবা, বাৰম্বাৰ কৈছোঁ 2019 বৰ্ষত আহিব পৰা সম্ভাৱনীয় প্ৰশ্নসমূহৰ সমলে আমি প্ৰস্তুত কৰিছোঁ যে প্ৰত্যেক বছৰে এই সমলবিলাক বেলেগ হ'ব। কেনেকৈ এই ৱেবছাইটটোৰ পৰা তোমালোকে এটা পাঠৰ সমল ডাউনলোড কৰিবা মই এটা এক্সাম্পল দেখাই দিছোঁ। ধৰি লোৱা তোমালোকে ইংৰাজী বিষয়ৰ লছ স্প্ৰিং পাঠৰ তোমালোকে ইয়াৰ সমল ডাউনলোড কৰিব বিচাৰিছা। তোমালোকে কাষত যদি বাই বুটান দেখিছা সেউজীয়া আখৰ, তাত ক্লিক কৰিবা। ক্লিক কৰাৰ লগে লগে তোমাৰ ইয়াত প্ৰথমতে নামটো এণ্ট্ৰি কৰিব লাগিব। ধৰি লোৱা তুমি নাম দিলা কিবা এটা, মই দি দিছোঁ ডেমি নাম এটা, কিন্তু তোমালোকে নিজৰ নামটো দিবা। ইমেইলটো ইয়াত দিবা। ফোন নাম্বাৰ এটা তোমালোকে ইয়াত দিবা। তাৰপিছত এই পাঠটোৰ কাৰণে 20 টকা অত্যন্ত ন্যূনতম তোমালোকে ইয়াত ফিজ দিব লাগিব। নেক্সট বুটানত ক্লিক কৰিলা।
নেক্সট বুটানত ক্লিক কৰাৰ লগে লগে তোমালোকৰ পে'মেণ্ট অপশ্যন ওলাই আহিব ইয়াত ক্ৰেডিট কাৰ্ডৰ যোগেদি তোমালোকে পে'মেণ্ট কৰিব পাৰিবা ডেবিট কাৰ্ডৰ যোগেদিও পে'মেণ্ট কৰিব পাৰিবা নেট বেংকিং যদি কাৰোবাৰ আছে তেতিয়াহ'লে তোমালোকে প্ৰত্যেকটো বেংক গোটেই বেংকবিলাকৰ লিষ্ট ইয়াত দিয়া হৈছে গোটেই বেংকবিলাকৰ লিষ্ট লৈ তোমালোকে ইয়াত ডাউনলোড কৰিব পাৰিবা যদি ৱালেট কাৰোবাৰ আছে অলা মনি মবি বেংক জিঅ' মনি ফ্ৰী চাৰ্জ তাৰ যোগেদি তোমালোকে ইয়াত ফিজটো পে'মেণ্ট কৰিব পাৰিবা অকণমান কাট খাই গুচি গ'ল মই আকৌ দেখাই দিছোঁ মই এটা জাষ্ট এক্সাম্পলৰ বাবেহে তোমালোকক দেখুৱাই দিছোঁ ৱালেটৰ কথা মই তোমালোকক ক'লোঁ যে তোমালোকে অলা মনি মবি ফ্ৰী চাৰ্জ জিঅ' মনি তোমালোকে ইয়াত দিব পাৰিবা যদি কাৰোবাৰ ভীম এপ আছে ফোনপে' আছে পে'টিএম আছে গুগল পে' বা তেজ এপ আছে তাৰ যোগেদিও তোমালোকে ইয়াত পে'মেণ্ট কৰিব পাৰিবা নহ'লে নেট বেংক NEFT বা বেংক ট্ৰেন্সফাৰৰ যোগেদি ইয়াত পে'মেণ্ট কৰিব পাৰিবা পে'মেণ্ট হোৱাৰ পিছত অট'মেটিক তোমালোকে নেক্সট বুটানত ক্লিক কৰিবা ক্লিক কৰাৰ পাছত অট'মেটিক তোমালোকৰ এই যিটো সমলৰ পাঠ এইটো PDF আকাৰত আছে সেইটো তোমালোকৰ ডাউনলোডৰ বাবে মোবাইল বা লেপটপত সাজু হৈ যাব এই ধৰণে ডাউনলোড তোমালোকে কৰিব পাৰিবা অত্যন্ত সহজ তোমালোকে অত্যন্ত সহজত এই ৱেবছাইটটো মনত ৰাখিবা a2zcoaching.com টিউচন চেণ্টাৰ অতি সোনকালে আমি এটা ব্লগ খুলি আছোঁ এই ব্লগত তোমালোকক আমি সম্পূৰ্ণ ইনফৰমেশ্যনবিলাক দিবলৈ চেষ্টা কৰিম এই ৱেবছাইটত যিহেতুকে সকলোবিলাক এইটো ৱেবছাইটত দিয়াটো সম্ভৱপৰ নহয় গতিকে অকল তোমালোকক সমলখিনিহে আমি ইয়াত দিছোঁ কিন্তু অন্যান্য ইনফৰমেশ্যনখিনি দিবৰ কাৰণে এটা ব্লগ খুলি আছোঁ আৰু কেতিয়াবা আমি কি কৰোঁ প্ৰত্যেক মাহতে কোনো এটা বিষয়ৰ পাঠৰ ফ্ৰী ডাউনলোড কৰিবৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীসকলক সুবিধা দিওঁ তোমালোকে ইয়াত দেখিলেও বা কিছুমান আমি ফ্ৰী ডাউনলোডৰ সুবিধা কৰিছোঁ যেনে ভানুমতী উপন্যাসখন আমি ফ্ৰী ডাউনলোডৰ ব্যৱস্থা কৰিছোঁ ইয়াত তোমালোকে একো কৰিব নালাগে জাষ্ট গেট ইটত ক্লিক কৰিবা এই ইনফৰমেশ্যন দিবা ক্লেইম ফৰ ফ্ৰী কৰি দিবা অট'মেটিক তোমালোকৰ ডাউনলোড হৈ গুচি আহিব গতিকে এই ধৰণে কেতিয়াবা আমি প্ৰত্যেক মাহতে ফ্ৰী ডাউনলোডৰ সুবিধা দিওঁ তোমালোকে কিন্তু এই ইউটিউব চেনেলটো চাই থাকিব লাগিব ফ্ৰী ডাউনলোডৰ যেতিয়া আমাৰ সুবিধা দিম আমি এনাউন্সমেণ্ট কৰিম ইয়াৰ ভিডিঅ'ৰ যোগেদি তাৰ কাৰণে তোমালোকে কি কৰিবা এই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবা এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টো লাইক কৰিবা আৰু নটিফিকেশ্যন বেলটো ক্লিক কৰি থ'বা যাতে কোনো ইনফৰমেশ্যন আমি ইয়াত আপলোড কৰাৰ লগে লগে ইমিডিয়েটলি তোমালোকে ইয়াত ইমিডিয়েটলি যাতে গম পোৱা গতিকে সেইটো সজাগ হৈ থাকিবা আৰু কমেণ্ট বক্সত কমেণ্ট দিবা যদি তোমালোকৰ কিবা বিশেষ পাঠৰ সমলৰ প্ৰয়োজন হৈছে তেতিয়াহ'লে আমি অভিজ্ঞ ব্যক্তিৰ দ্বাৰা প্ৰস্তুত কৰি সেইখিনি তোমালোকক দিবলৈ চেষ্টা কৰিম কমেণ্ট বক্সত কমেণ্ট কৰিবা আৰু লগতে তোমালোকৰ ইমেইলটো দি দিবা যাতে আমি সেই ইমেইলত তোমালোকক কণ্টেক্ট কৰিব পাৰোঁ যদি ইমেইলটো দিবলৈ অসুবিধা হয় তেতিয়াহ'লে এটা ইমেইল তোমালোকৰ সুবিধাৰ বাবে মই এই ইউটিউব চেনেলটো ডেছক্ৰিপশ্যনত দি দিম তোমালোকে তাতো ৰাজহুৱা নকৰি সেই ইমেইলটো তোমালোকে ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিবা তেতিয়াহ'লে আজি এইখিনি ইনফৰমেশ্যন তোমালোকৰ বাবে আগবঢ়ালোঁ আশা কৰোঁ তোমালোকে ভাল পালা আৰু এই চেনেলটো ছাবস্ক্ৰাইব আৰু নটিফিকেশ্যন বেলটো ক্লিক কৰিবলৈ তোমালোকে নাপাহৰিবা আৰু যদি ভাল পাইছা তেতিয়া তোমালোকৰ বন্ধুবৰ্গৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈও নাপাহৰিবা ধন্যবাদ